What's it doing? Hi, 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 hi. What's it doing? Hi, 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 hi. What's going on this afternoon? Justice. Candle day, Hanti Purna visa pe, tewa atma Hanti karne, Hanti Purna na bhai. Hey, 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 hey. Yeh slogan kyo dise? Slogan na paye. Arai 3 bochor age, her gore kajer me ekta slo, itaro erokom khanti tonti cholaya ikorse. Tokhono police police case hoyeche. Tarpore amader colonir loke shobai maaf kore dise. Ekbar hoyeche hotol ager mathay shite kura pheleche. Ei jonno amra onare ar kichu kori na. Kintu ei bar je ekta meye re she maira ঘরে নিয়ে আর জলায় নিছে সেটার অ্যাকশন আমাদের নিতে লাগে কেন বাইরের হোক যেখানের হোক প্রতিটা মানুষের মেয়ে বা বাচ্চা তো জন্ম দিছে হে কষ্ট করিয়া আর সরকার তো কয় বেটি পড়াও বেটি বাঁচাও হ্যাঁ বেটির উপরে মেয়ে লোকের উপরে এত অত্যাচার সেটা কেন প্রশাসন ইয়ে নিব না অ্যাকশন নিব না সেটা অ্যাকশন নিতে লাগে সাধন চক্রবর্তীকে খুঁজে আনতে লাগে স্যার আমাদের 3 দিনের টাইম দিছে 3 দিনের ভিতরে আসামি আমরা স্যারের উপর আশাবাদী না একচুয়ালি সব যোৱা পুরোহিত না রাতি আমাক কেস এটা দিছে আমাক এই হাওড়াঘাটৰ পৰা আহিছে মানে তেওঁলোক কমপ্লেইনৰ পাৰ্টি আহিছে মানে ছোৱালীজনী মৃতকৰ মাক আহিছে আই বি তেওঁলোকে মোক এজাহাৰখন দিছে আৰু এজাহাৰখন পোৱাৰ লগে লগে আমি কেছ এটা ৰেজিষ্টাৰ কৰিছোঁ আৰু ইতিমধ্যে আমি জোৰদাৰ তদন্ত আৰম্ভ কৰিছোঁ মোৰ তদন্তকাৰী বিষয়া কালিৰ পৰা মানে হাওড়াঘাটৰ ঘটনাস্থলীত তেওঁ বাহৰ পাতি যিখিনি ৰাসায়নিকেল যিখিনি মানে তদন্ত সেইখিনি তেওঁ কৰি আছে যিহেতু মৃতকক আমি ক'ব নোৱাৰাকৈ ৰাইজে গম নোপোৱাকৈ ইতিমধ্যে তেওঁক মানে হত্যা কৰি পেলাইছে জ্বলাই পেলাইছে গতিকে তেওঁ ক্লু নাইকিয়া কৰি পেলাইছে তথাপিও আমি ক্লু নাইকিয়া কেছটোতো আমি ক্লু উলিয়াবৰ কাৰণে তেওঁ জ্বলাই দিয়াৰ পিছত যিখিনি অৱশিষ্ট ছাই বা হাড় চাৰ আছে সেইবিলাক আমি কালেক্ট কৰিছোঁ মানে মেজিষ্ট্ৰেট অৰ্ডাৰ লৈ কালেক্ট কৰিছোঁ আৰু আমি সেইবিলাক খুব সোনকালে ডি এন এ টেষ্টৰ কাৰণে আমি ফৰেঞ্চিক পঠাম ফৰেঞ্চিকৰ ৰিপৰ্টো আমি খুব সোনকালে পাম আসামিজনে যাতে কোনো পৰ্যায়ে আইনৰ ফাঁকেদি হাঁহি যাব নোৱাৰে তাৰ বাবে মই নিজেই কেছটো তদন্ত মানে লাগি আছো স্যার অভিযুক্ত 4জন পলাতক হৈ আছে এই সন্দৰ্ভত আপোনালোকে তদন্ত আৰম্ভ কৰিছে নেকি আমি জোৰটা তদন্ত কৰিছোঁ মই নিজেই তেওঁৰ ঘৰত আজি আৰ্লি মৰ্ণিং গৈছোঁ 3 বজাতো গৈছোঁ কালিও গৈছোঁ কিন্তু তেওঁ কেছ দিয়াৰ আগতেই ঘৰত তলা মাৰি পলাই গৈছে মই মানুহ লগাইছোঁ আৰু তেওঁ একচুৱেলি তেওঁ ফোন নম্বৰকেইটা মই আগৰ পৰা মানুহ চিনিও নাপাওঁ বা মোক বেলেগো ফোন নম্বৰবিলাক দিয়া নাই যদি তেওঁ ইউজ কৰা ফোন নম্বৰ মই পাই যাওঁ তেতিয়াহ'লে মই হয়তো 24 ঘণ্টাৰ ভিতৰতে তেওঁ মানে টেষ্ট কৰিব পাৰিম তেওঁ দুখন ইয়াত সোণাৰী দোকান আছে বোলে নেতাজী পথৰ ৰোডত এই দুখন সোণাৰী দোকানত যিটো মানে মোবাইলৰ নম্বৰ তেওঁ মানে লিখি থোৱা আছে সেই মোবাইল নম্বৰকেইটাৰ ওপৰতে মই এতিয়া টেষ্ট আউট কৰিবলৈ লাগি আছোঁ মই মোৰ বিশ্বাস খুব সোনকালে আমি মানে তেওঁৰ লোকেশ্যন পাই যাম